2024 লোকসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছে প্ৰতিটো ৰাজনৈতিক দলে। ইয়াৰ মাজতে প্ৰশ্ন উত্থাপিত হৈছে 24ত প্ৰধানমন্ত্ৰী প্ৰাৰ্থী কোন হ'ব। বিজেপিৰ তৰফৰ পৰা সুনিশ্চিত নৰেন্দ্ৰ মোদীয়ে হ'ব প্ৰধানমন্ত্ৰী প্ৰাৰ্থী। পিছে বিৰোধী মুখ কোন হ'ব। আৰু ইয়াক লৈ এইবাৰ ছাৰ্ভে প্ৰকাশ কৰিছে NDTV আৰু CSDS-এ। প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীক দেশৰ 43% লোকে বিচাৰে। ইফালে কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীক 27% লোকে প্ৰধানমন্ত্ৰী হিচাপে বিচাৰে। অৰ্থাৎ মোদীৰ পিছতেই ৰাহুল গান্ধী জনপ্ৰিয়। মমতা বেনাৰ্জী আৰু কেজৰিৱালক বিচাৰে 4%। অখিলেশ যাদৱক এই ছাৰ্ভে অনুসৰি বিচাৰে 3%। বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰক প্ৰধানমন্ত্ৰী হিচাপে মাত্ৰ 1% লোকেহে বিচাৰে। অৱশ্যে কংগ্ৰেছ আৰু ৰাহুল গান্ধীৰ বাবে এটা ভাল খবৰ আছে, কিয়নো এই ছাৰ্ভে দাবী কৰা অনুসৰি ৰাহুল গান্ধীৰ জনপ্ৰিয়তা পূৰ্বতকৈ বৃদ্ধি পাইছে। 2019ত ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী হিচাপে বিচাৰিছিল 24%, আৰু 2023ত ৰাহুল গান্ধীৰ জনপ্ৰিয়তা 3% বৃদ্ধি হ'ল। ইফালে নৰেন্দ্ৰ মোদীৰ জনপ্ৰিয়তা হ্ৰাস পালে 1%। 2019ত 44% মোদীক বিচাৰিছিল প্ৰধানমন্ত্ৰী হিচাপে, আৰু 23ত 43% বিচাৰিছে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী হিচাপে। উল্লেখযোগ্য যে ভাৰতজুৰু যাত্ৰাৰ পিছতেই ৰাহুল গান্ধীৰ জনপ্ৰিয়তা বৃদ্ধি পোৱা বুলি এই ছাৰ্ভে দাবী কৰিছে। অৱশ্যে 24ৰ বাবে সময় এতিয়াও আছে, আৰু এই প্ৰেক্ষাপট অধিক সলনি হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ মতে 2024ত প্ৰধানমন্ত্ৰী কোন হ'ব লাগে? নৰেন্দ্ৰ মোদী, ৰাহুল গান্ধী, অৰবিন্দ কেজৰিৱাল, মমতা বেনাৰ্জী নে আন কোনোবা? কমেণ্ট কৰি সেয়াও আপুনি আমাক জনাব পাৰে। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।